নাম হিমন্ত বিশ্ব শর্মা, কাম অসমৰ মুখ্যমন্ত্রী, জনপ্রিয়তা দেশৰ ভ্রষ্টাচাৰী মুখ্যমন্ত্রী হিচাপে। এয়া আজির দিনটো দেশৰ ৰাজনীতি তোলপাৰ লগোৱা কিছুমান টুইটৰ সারাংশ। রাহুল গান্ধীয়ে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাক দেশৰ আটাইতকৈ ভ্রষ্ট মুখ্যমন্ত্রী হিচাপে আখ্যা দিয়াৰ পাছতে পুনৰ চৰ্চালৈ আহিছে ভূমি কেলেংকাৰী, পিপি কিট কেলেংকাৰী, সাৰদা কেলেংকাৰী, ছাবচিডি কেলেংকাৰী ইত্যাদি। উল্লেখ্য, দ্য ক্ৰছ কাৰেণ্টৰ অনুসন্ধানমূলক বাতৰিত ওলাই পৰিছিল মুখ্যমন্ত্রী আৰু তেওঁৰ পৰিয়ালৰ সৈতে সম্পৰ্কিত ভূমি, পিপি কিট ক্ৰয়, মাটিৰ শ্ৰেণী পৰিৱৰ্তন, মনোৰঞ্জনধৰ্মী কোম্পানীৰ নামত ফুড প্ৰচেছিং ইউনিটৰ বাবে ৰাজসাহাৰ্যৰ অনুমোদন আদি অনিয়মৰ সবিশেষ। ইয়াৰ পাছতেই উত্তাল হৈ পৰিছিল দেশৰ ৰাজনীতি। তদুপৰি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার ওপৰত আগৰে পৰাই আছে সারদা কেলেংকাৰীৰ অভিযোগ। ভারতজোড়ো ন্যায়যাত্রায় অসমত প্রবেশ করার পাছতেই রাহুল গান্ধীয়ে অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক দেশৰ আটাইতকৈ ভ্রষ্ট আৰু দুর্নীতিগ্রস্ত মুখ্যমন্ত্রী আখ্যা দিয়াৰ পাছত পুনৰবাৰ চর্চিত হৈ পৰিছে মুখ্যমন্ত্রী আৰু তেওঁৰ পৰিয়ালৰ সৈতে সম্পর্কিত এই দুর্নীতি অনিয়মবোৰ। চাওক, অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক ভ্রষ্টাচারী মুখ্যমন্ত্রী আখ্যা দি আজিৰ দিনটোত কংগ্রেছৰ টুইটাৰ হেণ্ডেলত কি কি টুইট প্রকাশ পাইছে। এয়া চাওক, এখন ফেচটুনত লিখা আছে হিমন্ত বিশ্ব শর্মা মোস্ট কৰাপ্ট CM। যেন ফেচটুনখন ধৰি আছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই নিজেই। আন এটা টুইটত কংগ্রেছে অভিযোগ উত্থাপন করে লিখিছে যে ভারতজোড়ো ন্যায়যাত্রাক বন্ধ করার অসার প্রচেষ্টায় হিমন্ত বিশ্ব শর্মা সরকারের কাপুরুষালি উদঙাই দিছে। অসমৰ সমস্যাসমূহৰ সমাধানৰ বাবে রাহুল গান্ধীয়ে দৃঢ়তাৰে থিয় দিছে। অতি দুর্নীতিগ্রস্ত মুখ্যমন্ত্রীজনে হতাশজনক ব্যবস্থা গ্রহণ করার পাছতো আমি আমার সংকল্পত অটল হয়ে আছো, ন্যায় নোপোৱালৈকে আমি অদমনীয়ভাবে যুঁজ দিম, হেশটেগ মোস্ট কৰাপ্ট CM হিমন্ত। আন এটা টুইটত কংগ্রেছে কয়, বিজেপির ধ্বংসাত্মক রাজনীতির উপর প্রশ্ন সোধাত আর মণিপুরের ভারতজোড়ো ন্যায়যাত্রা আরম্ভ করাত বিজেপিয়ে রাহুল গান্ধীক বাধা দিব নোৱাৰিলে। সেইদৰে নগালেণ্ডবাসীক প্রধানমন্ত্রী দিয়া অহার প্রতিশ্রুতিও দাঙি ধরে। এই যাত্রায় এতিয়া অসমৰ মাজেৰে যাওঁতে বিজেপিৰ শাসনত হোৱা দুর্নীতি উদঙাই দিয়াত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই খৰখেদা লগাইছে। বিজেপিৰ মুখ্যমন্ত্রীজনে এতিয়া যাত্রার বিৰুদ্ধে FIR দাখিল কৰি ভয় ভাবুকিৰ আশ্রয় লৈছে। কেৱল এয়াই নহয়, কংগ্ৰেছৰ সাধাৰণ সম্পাদক জয়রাম ৰমেশে মন্তব্য আগবঢ়ায় যে অসমৰ ৰাইজে ৰাহুল গান্ধীক কৰা আদৰ নেদেখি স্তম্ভিত হৈ পৰিছে অসমৰ মুখ্যমন্ত্রী। असम के मुख्यमंत्री बौखलाए हुए हैं, डरे हुए हैं, परेशानी में हैं, और जहां तक कि कांग्रेस की बात होती है और राहुल जी की बात होती है, असम के मुख्यमंत्री अपना मानसिक संतुलन खो बैठते हैं और बेकार की चीजें बोलते हैं। जिस तरीके से असम समाज के हर वर्ग ने राहुल जी और भारत जोड़ो न्याय यात्रा का स्वागत किया है, भरपूर स्वागत किया है, उत्साहजनक स्वागत किया गया है, इससे असम के मुख्यमंत्री बौखलाए गए हैं, परेशानी में हैं और बेकार की बातें कर रहे हैं। मैं उनसे सिर्फ यही कहना चाहता हूं कि क्यों डर रहे हैं मुख्यमंत्री, किस बात से डरे हुए हैं मुख्यमंत्री? डरो मत मुख्यमंत्री जी, भारत जोड़ो न्याय यात्रा और 6 दिन असम में चलेगा। भारत जोड़ो न्याय यात्रा অসমত 6 দিন ধৰি চলিব, কোনো শক্তিয়ে এই যাত্রা ৰুধিব নোৱাৰে। আনফালে হিমন্ত বিশ্ব শর্মাক আক্রমণ কংগ্রেস সাংসদ গৌরব গগৈৰো। তেওঁ কয়, অসমৰ মুখ্যমন্ত্রীয়ে কেৱল নিজকে ধনী কৰি পৰিয়ালৰ সদস্যৰ নামত ধন সঞ্চয় কৰাত ব্যস্ত। আসাম কে মুখ্যমন্ত্রী কে বাৰে মে জিনকো কল ৰাহুল গান্ধী জি নে দৰ্জাৰ দিয়া কি দেশ কে সবসে ভ্ৰষ্ট মুখ্যমন্ত্রী, আৰু ইয়ে সারি জানকাৰী উনকে ভ্ৰষ্টাচাৰ কি সাম্ৰাজ্য কি জানকাৰী हमारे कांग्रेस दल के प्रदेश अध्यक्ष थे, CLP लीडर थे, सांसद जी प्रद्युत बोडलोई थे, मैं था और भी अन्य विधायक थे,
तो पूरा हमने उनको समझाया कि किस प्रकार से प्रदेश में हमारी कांग्रेस पार्टी भ्रष्टाचार के मुद्दे पर बार बार मुख्यमंत्री और उनके परिवार के सदस्य जो जुड़े हुए हैं, जो विभिन्न कांड हैं, उन कांड को हम बार बार समाज के सामने उजागर कर रहे हैं। এনেদৰে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত চৰ্চিত হৈ পৰিছে অসমৰ মুখ্যমন্ত্ৰী আৰু তেওঁৰ পৰিয়ালৰ বিভিন্ন দুৰ্নীতি অনিয়মৰ প্ৰসংগ। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।